সূৰ্যৰ ৰশ্মি মানৱ দেহৰ বাবে অতি গুৰুত্বপূৰ্ণ। ভিটামিন ডিৰ উৎসই হৈছে সূৰ্যৰ ৰশ্মি, যাৰ বাবে আমাৰ শৰীৰত সূৰ্যৰ ৰশ্মি পৰিবলৈ দিওঁ। কিন্তু শুনি আচৰিত হ'ব, বিশ্বৰ এনে এখন ঠাই আছে য'ত মানুহে সূৰ্যৰ ৰশ্মিৰ পৰা বহু দূৰত থাকে। মানে সূৰ্যৰ ৰশ্মি গাত পৰিলে হ'ব বিপদ। এই বিস্ময়কৰ ঠাইখন আছে ব্ৰাজিলৰ সাও পাওলোত অৱস্থিত অৰাৰস নামৰ গাঁওখনত। এইখন গাঁৱৰ লোকে দিনৰ পৰিৱৰ্তে ৰাতিহে ঘৰৰ পৰা বাহিৰলৈ ওলায়, কিয়নো এই গাঁওখনত সূৰ্যৰ ৰশ্মি ইমানেই প্ৰখৰ যে তেওঁলোকৰ গাৰ ছালৰ লগতে মুখৰ ছাল পৰ্যন্ত গলাই দিয়ে। ব্যুৰো ৰিপৰ্ট, 7 ইজ নাও।